গুৱাহাটী মহানগৰীৰ অবিৰত কোলাহল আৰু অজস্ৰ জঞ্জালৰ মাজতেই নিৰ্জনতাৰ নৈপৰীয়া ঠিকনা কাষেৰে বৈ গৈছে মহাবাহু। লুইটৰ সোঁতত বৈ অহা চেঁচা বতাহজাকে ইয়াতে বাহৰ পাতেহি। গুৱাহাটী মহানগৰীৰ মানচিত্ৰত এক নতুন সংযোজন, এক নদীভিত্তিক প্ৰকল্প ব্ৰহ্মপুত্ৰ সংক্ৰান্তীয়, নামো নদী ব্ৰহ্মপুত্ৰৰ প্ৰতি উৎসৰ্গিত, মহাবাহু ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ। এই বাংলোৰ এক ইতিহাস আছে। ই আছিল লাচিত বৰফুকনৰ অস্থায়ী বাহৰ। ই আচলতে এটা টিলা। এসময়ত বৰফুকন টিলা নামে জনাজাত আছিল। মোগলৰ বিৰুদ্ধে শৰাইঘাটৰ ৰণ এই টিলাত বহিয়েই পৰিচালনা কৰিছিল লাচিত বৰফুকনে। নৰিয়া গাৰে এই টিলাতেই শয্যাশায়ী হৈ আছিল লাচিত বৰফুকন। তেনে অৱস্থাতেই এই টিলাৰ পৰাই জঁপিয়াই নাৱত উঠি শৰাইঘাটৰ ৰণত মোগলক পৰাস্ত কৰিছিল অসম আৰু অসমীয়াৰ বীৰত্বৰ অন্যতম নায়কজনে। ২০১৪ চনত জি এম ডিৰ উদ্যোগত বৰফুকন টিলাক ঐতিহ্য কেন্দ্ৰৰূপে গঢ়ি তোলাৰ প্ৰচেষ্টা আৰম্ভ হৈছিল। ব্ৰিটিছৰ দিনতেই নিৰ্মিত 170 বছৰীয়া অসম আৰ্হিৰ বাংলোটোলৈ সোমাই গ'লেই ইতিহাস চুই চোৱাৰ উপলব্ধিয়ে আপোনাক আহ্লাদিত কৰি তুলিব। মহাবাহুৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ, যিটো ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ, সেইটোক আমাৰ যিটো বহু শতিকাজুৰি ব্ৰহ্মপুত্ৰৰ পাৰত গঢ় লোৱা সভ্যতা সংস্কৃতিৰ তাৰ এক আভাস দিয়া যত্ন কৰা হৈছে এই কেন্দ্ৰটোৰ যোগেদি। উই আৰ ট্ৰাইং টু প্ৰিজাৰ্ভ the art and culture of Assam, and when I say art and culture, hum log yahan pe sirf textile ya fir musical instrument ya fir history, matlab we are preserving everything yahan par. মহাবাহু ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰৰ দুৱাৰ খোলাৰ লগে লগেই স্বাগতম জনাব আৰ্ট গেলাৰীটোৱে। এই আৰ্ট গেলাৰীত ৰাজ্যৰ চিত্ৰশিল্পীসকলৰ শিল্পকৰ্ম প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে। এজন শিল্পীক এমাহৰ বাবে প্ৰদৰ্শনীৰ সুবিধা দিয়া হয়। আপোনাৰ ভাল লগা শিল্পকৰ্ম আপুনি ক্ৰয় কৰিব পাৰে। আৰ্ট গেলাৰীৰ পৰা বাওঁফালে সোমাই গৈয়ে চেণ্ট্ৰেল হল। য'ত দেখুওৱা হৈছে ব্ৰহ্মপুত্ৰ অৱবাহিকা আৰু ইয়াৰ পাৰত গঢ় লৈ উঠা নদী সংস্কৃতিৰ নমুনা। কোঠালীটোৰ বেৰত প্ৰদৰ্শিত হৈছে নদী আৰু দুয়োপাৰৰ জীৱন। এনে এখন তাঁতৰ শালতেই জকমকীয়াকৈ ফুলে অসমীয়া নাৰীৰ লতাফুলীয়া আশাবোৰ। আৰু এই তাঁতশালখন এৰিয়ে সেই বিশেষ কোঠালীটো, যিটো কোঠালীত দেখুওৱা হৈছে অসম অসমীয়াৰ সমস্ত বস্ত্ৰ ঐতিহ্য। এই কোঠালীটো ফেশ্বন ডিজাইনাৰ ইচিতা দাসে নিজ হাতেৰেই সজাইছে। কেৱল ঐতিহ্যই নহয়, অসমৰ বয়নশিল্পৰ ইতিহাসো থুলমূলকৈ দেখুওৱাৰ চেষ্টা কৰিছে ইচিতাই।
পাট মুগা এৰি সূতাৰ বস্ত্ৰ কোঠালীৰ দুয়োকাষে সজাই থোৱা আছে। আজিৰ প্ৰজন্মই চীনাত অসুবিধা নোহোৱাকৈ লিখিত ৰূপত ৰাখি থৈছে প্ৰতিটো তথ্য। নদী এখনৰ পাৰত প্ৰতিটো জনগোষ্ঠীৰ নিজা নিজা পিন্ধন উৰণ, স্বকীয় বস্ত্ৰ বৈশিষ্ট্যক তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে ইয়াত। Home textile is something that is of a key interest to me. Aru moi etu space to paisilu to curate it. Etu pura room to hoy weaving heritage hoy. So peacefully apuni ate sabo pare ikhinit ki korisu ami Assam silk textiles ki ki different types of silk pai etu regional yar upor emphasis korisu aru pura room to kuntu inspiration amar hoy Brahmaputra river ki ki community e river khonor side ot থাকে আৰু কেনেকৈ টেক্সটাইল প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল, কেনেকৈ ডিফাৰেনচিয়েট কৰিব পাৰোঁ। এখন নদীয়ে জীৱনত কি ৰং সানে সেই কাহিনী কোঠালীটোত বিচাৰিলেই পাব আপুনি। লগতে আছে হস্তশিল্পৰ বিভিন্ন আকৰ্ষণীয় সামগ্ৰী। উত্তৰ পূবৰ বস্ত্ৰ আৰু হস্তশিল্পকো তুলি ধৰাৰ প্ৰয়াস কৰিছে ইচিতাই। द होल प्रोसेस कि एक कुकून से आप थ्रेड और थ्रेड से वो साड़ी कैसे बनता है, तो वो पूरा जर्नी दिखाया है। एंड उसी कमरे में अगर आप देखें डिफरेंट कलर्स, नेचुरल कलर्स, हम लोग जो विदाउट केमिकल, मतलब आप अनियन, जैसे अनियन प्याज का, उससे कैसे कलर निकलता है, हल्दी, तो वो सब हमने दिखाया है इसमें। বাংলোতৰ কোথাই কোথাই ওলমি আছে অলেখ ফটো, অলেখ কাহিনীৰ ইতিবৃত্ত। এটা কোঠালীত অভিনিৱেশ শৰ্মাই পুৰণি গুৱাহাটীখনক তুলি ধৰিছে, ফটো আৰু পেপাৰ কাটিঙৰ জৰিয়তে তুলি ধৰিছে আধুনিক অসমৰ ইতিহাসখিনিও। বহু আলোকচিত্ৰ আছে এই কোঠালীত, যিবোৰ আলোকচিত্ৰ অসমৰ অধিকাংশ মানুহে আজিলৈ দেখা পোৱা নাই। এই আলোকচিত্ৰবোৰে পৰিৱৰ্তনৰ কথা কয়, ৰূপান্তৰৰ কথা কয়। অসম আৰু উত্তৰ পূব সন্দৰ্ভত সম্যক জ্ঞান থকা যিকোনো লোক কোঠালীটোত প্ৰৱেশ কৰিলে এটা বিশাল অঞ্চলৰ বৈচিত্ৰৰ আভাস পায়। ৰাজ্যৰ সাহিত্য, অৰ্থ, সামাজিক পৰিস্থিতি, ৰাজনীতি আৰু সেই ভিন্ন বিষয় ভিত্তিক পৰিৱৰ্তনৰো আভাস আছে ইয়াত। এই কোঠালীত তাহানীৰ পাণবজাৰ, তাহানীৰ বিহু, তাহানীৰ সংবাদ মাধ্যমৰো উমান ল'ব পাৰি। চাৰিশ টকাত পণ্টিয়াক কাৰ এখন বিক্ৰী কৰিব বিচাৰি তেতিয়াৰ বাতৰি কাকতত দিয়া বিজ্ঞাপনো সযতনে ৰখা হৈছে ইয়াত। কোঠালীটোৰ প্ৰতিখন বেৰতেই তাহানীৰ কাহিনী আছে, আছে আজি আৰু তেতিয়াক বিচৰাৰ বিশাল অৱকাশ। কোঠালীটোৰ একোণত ৰখা আছে অসমৰ ইতিহাস আৰু ব্ৰহ্মপুত্ৰ নদী বিষয়ক কেইবাখনো গ্ৰন্থ। এক কথাত এই কোঠালীটোতো আদৰেৰে সামৰি লোৱা হৈছে নদী এখনৰ পাৰত গঢ় লৈ উঠা বিষ্ণু ৰাভা মগা ৰজাৰ দৰে ব্যক্তিত্ব আৰু পৰিৱৰ্তনশীল সমাজৰ সামগ্ৰিক ব্যক্তি। মোৰ অতি প্ৰিয় শব্দ হ'ল টাই ভাষাৰ এটা শব্দ, পুলাঞ্চি। পুলাঞ্চি মানে হ'ল যে ককাক বা আইতাকে নাতিয়েক বা নাতিনীয়েকৰ কাৰণে এৰি থৈ যোৱা যিখিনি সামগ্ৰী, সেইখিনি সংগ্ৰহ কৰা, তাক ডকুমেণ্ট কৰাই মোৰ এটা প্ৰবল ইচ্ছা, যিটো পেচন বুলি কয়। আৰু তাকে এটা আমি মই এটা মানে তাক গঢ় দিব খুজিছিলোঁ। আৰু সেইটো লৈ পেলাই মোৰ এটা ৱেবছাইট vintageassam.org সেইটো আৰম্ভ হৈছিলে। তাকে এতিয়া বৰ্তমান সেইটোকে মহাবাহু ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ, যিটো তাক এটা এটা কক্ষত তাৰ বাবে দিয়া হৈছে, আৰু সেইখিনি মই কিউৰেট কৰিলোঁ। কিউৰেট কৰি অসমৰ যিটো এটা 100-বছৰীয়া ইতিহাস, যিটো ফটোগ্ৰাফিক হিষ্ট্ৰী, ভিজুৱেল হিষ্ট্ৰী যিটো কওঁ, সেইটো ইয়াক দিব যত্ন কৰা হৈছে। অৰ্থাৎ ফটোগ্ৰাফৰ যোগেদি আমাৰ আধুনিক অসমৰ এটা বুৰঞ্জী। আৰু তাৰ বাহিৰেও ইয়াত বিভিন্ন সামগ্ৰী, ঐতিহাসিক মূল্য থকা সামগ্ৰী, যেনে কেমেৰা, চিঠি, এই ধৰণৰ বস্তুবোৰ আগন্তুক সময়ত প্ৰদৰ্শিত কৰা হ'ব। বাংলোৰ ওপৰৰ চিলিংখন পুনৰ নিৰ্মাণ কৰি এটা কোঠালীৰ ৰূপ দিয়া হৈছে, য'ত ৰখা হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকবাদ্য। মিচিংসকলৰ টেংটুন ডুমপাক,
কার্বিসকলৰ চেং লং পং আদি লোকবাদ্যৰ সৈতে মুখামুখি হ'ব আপুনি। পুৰণি উপায়ুক্তৰ কাৰ্যালয়ৰ এই চিলিংখনেই নহয়, সমগ্ৰ বাংলোটো নতুনকৈ সাজি উলিওৱাৰ আঁৰত আছে কেইবাজনো লোক। আৰ্কিটেক্ট স্মিতা মাখিজা, জিয়া হুছেইনে গোটেই বাংলোটোৰ স্থাপত্যক এক নতুন ৰূপ দিলে। ইনকে লি জহা তক আই রিমেম্বর আই ওয়াজ সিটিং উইথ জিয়া এন্ড জিয়া জি নে হমকো বতায়া থা ইনকা বিগেস্ট চ্যালেঞ্জ ওয়াজ দ্য অ্যাটিক, ক্যুঁকি আসাম টাইপ হাউস মে এক আপকো উপর জো হতা ইটস আ ফলস সিলিং এন্ড ও কবি ভি জাদা প্রেশার লে নি পাতা, লাইক আগর কোই ইনসান জায়গা দ্যাট প্রেশার দে ক্যানট টেক ইটস ইটস অ্যাকচুয়ালি উইক। तो उनका ये था कि वहाँ पर एक पूरा एक ऐसा स्पेस, मैं जब वो ऊपर पहली बार गए उनको लगा कि यहाँ पे ना एक कुछ बन सकता है यहाँ पर, सो दैट वाज द आइडिया। बट वो बनाना वाज द चैलेंज टू क्रिएट समथिंग विच आल्सो होल्ड्स द, मतलब कल को अगर कोई ऊपर जाए 10 लोग जाए 20 लोग जाए जो भी हो, दे कैन टेक दैट प्रेशर। सो क्रिएटिंग दैट वाज अ चैलेंज फॉर द आर्किटेक्ट एंड हिज टीम। বলিউডৰ প্ৰতিষ্ঠিত ছবি নিৰ্মাতা শাহনাব আলমৰ দৰে সৃষ্টিশীল ব্যক্তিৰ নেতৃত্বত গঢ়ি উঠিল এটা টীম, য'ত লগ লাগিল সৰতাজ আলম, যোৰহাটৰ অভিনিৱেশ শৰ্মা, ইচিতা দাসৰ দৰে প্ৰতিশ্ৰুতি সম্পন্ন প্ৰতিভাৰ। তাৰ পিছতেই তাত বিশিষ্ট ভাস্কৰ নুৰুদ্দিন আহমেদৰ পৰশ পৰিল। হেৰিটেজ চেণ্টাৰ হিচাপে সজাই তোলা বাংলোটোৰ প্ৰতিটো কোঠালিত চৌহদৰ চাৰিওফালে বেছ আকৰ্ষণীয়কৈ তুলি ধৰিছে নদী সভ্যতাৰ পৰা সৃষ্টি হোৱা অসমৰ সম্পদ, পৰম্পৰা আৰু ঐতিহ্য। Now I'll introduce you with the team. So first is Shanab Alam, जो एक प्रोड्यूसर है बॉम्बे में, इन्होंने फिल्म लाइक लंच बॉक्स और ये सब प्रोड्यूस किया हुआ है। सो ही इज़ द मेन गाय हु स्टार्टेड द क्रिएटिव, मतलब इंटायर क्रिएटिव द आइडिया एंड एवरी थिंग। एंड उन्होंने फिर हम लोगों को एक एक करके ऐड ऑन किया, जैसे अविनेश को ऐड किया, मुझे ऐड किया, इशिता को ऐड किया एज गुरजस एंड हितेश फ्रॉम एक्मे। सो दिस इज द इंटायर टीम हु हैज डन वॉट एवर यू सी राइट नाउ। ओ सॉरी आई फॉरगॉट, देन वी हैव ज्योति एंड देन वी हैव नूर। ज्योति जिन्होंने, आप अगर आप बाहर जाओगे यू सी द चेस पीस, जिन्होंने चेस पूरा चेस बोर्ड बनाया है। Cultural wheel, which is inspired from Tibetan wheel, that is done by Nuruddin and his team. So in future mein usme we are going to do something special, and special ye hoga ki every time you rotate the drum wahan se aapko jis tribe ka wo wheel hai wahan se us tribe ka gaane sunai denge aapko। ব্ৰিটিছৰ দিনৰ লিভিং ৰুমৰ আৰ্হিত সজোৱা হৈছে কোঠালীটো। কোঠালীটোৰ বেৰত আঁৰি থোৱা আছে বহু পেইণ্টিং আৰু সাংস্কৃতিক শিল্পকৰ্ম। কাষতে দ্য মিটিং ৰুম, এই কোঠালীটোৰ বেৰত ওলোমাই থোৱা আছে ব্ৰহ্মপুত্ৰ আৰু জাহাজৰ ইতিহাস। মহাবাহু ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰলৈ অহা পৰ্যটকসকলৰ বাবে এই ঐতিহাসিক বাংলোটোতে আছে এখন বিপণীও, য'ত আপুনি ক্ৰয় কৰিব পাৰিব অসমৰ চাহৰ পৰা আৰম্ভ কৰি পাট মুগাৰ কাপোৰ, অসমৰ শিল্পীয়ে প্ৰস্তুত কৰা বিভিন্ন সামগ্ৰী। হেৰিটেজ চেণ্টাৰটোৰ ভিতৰে বাহিৰে চাৰিওফালে দেখিবলৈ পাব নদীভিত্তিক আয়োজন, কোলাত কেঁচুৱালৈ ঘাটলৈ যোৱা এগৰাকী মাতৃ, এজন মাচুৰ।
নাওর টিঙর উপর বহি থাকা শিশুটি পর্যন্ত নদীর ঐতিহ্যর কি সুন্দর দৃষ্টিনন্দন উপস্থাপন। সেজবোর্ডর জড়িয়ে তুলি ধরা হয়েছে আহোম আর মোগলর যুঁজখনের ইতিহাসক। বাংলোটোর চৌহদত থাকা পানি টেঙ্কির উপর অঙ্কন করা হয়েছে দেশের সর্ববৃহৎ আল্পনা। এই চৌহদর শ বছর পুরনি গছবর আছে মহানগরীর সর্ববৃহৎ বাদুলির আবাস। গছবর থাকা সর সর পক্ষীগৃহ সমূহে সৌন্দর্য অধিক বড়াই তুলিছে। বাংলোটোর পিছফালে এখন প্রশস্ত বারান্দা। অসমারীর ঘর সাধারণতে এনে এখন বারান্দা থাকেই। বারান্দার পোনে পোনে ব্রহ্মপুত্রখন। বারান্দাত বহিয়া পলক চাই দিলেই অনুভব হয় কিমান চেনেহ আর আকুলতারে তিলাটুক চুই আছে মরমর নদীখনে। নদীর কাষে কাষে তিলাটুত সজোয়া আছে শিলর আরামি চকী। বহক, ভাবক, কথা পাতক যিমন যায়। মন যাওয়ার বাবেই মানুষব ইয়ালে বারে বারে আহে। শিশু কিশোর যুবক যুবতীর উৎসাহ আর স্পর্শত ইয়াত লাহে লাহে মধুময় সময়ের আরম্ভণি ঘটিছে। বেলি উঠারে পুরাই বেলি নমালে ইয়াত কেবল জীবনে কথা কয়। প্রাণবন্ত হয়ে উঠে ইতিহাস, গড় লই উঠে সপোনে। ইহা পে আপ জিতনা ভি জেসা আপকা টেক্সটাইল হো গিয়া, আপকা উইন্টার জেসা হো গিয়া, এভরি থ্রি মান্থস উইল বি চেঞ্জিং ইট and will be bringing something new element. Abhi aaj kuch dino pehle hum log ke paas ek 8mm ka movie camera aaya tha and it's very old, usse actually film banaya jata tha. So these kind of elements will be coming here, will be adding to it. And except for the attic, wahan par cheeze grow hongi udhar, matlab the instruments add on hote rahega from all over Assam. মহাবাহু ব্রহ্মপুত্র রিভার হেরিটেজ সেন্টারের চৌহদর সন্ধিয়ার দৃশ্য সময়খিনি অত্যন্ত মোহনীয়। বেলিতো ব্রহ্মপুত্রর বুকুত ডুবি যাওয়া চাবলে ইয়ালে বহু লোক আহে। রান্ধনি বেলির উমাল রঙত উজ্বলি উঠে শিশুর উমলা ঘর। এই ব্রহ্মপুত্র রিভার হেরিটেজ সেন্টার ব্রহ্মপুত্র পারত অবস্থিত। ইয়াত সূর্য অস্ত চাবলে, সানসেট চাবলে অতি একটা উত্তম ঠাই বলে আমি তাক রাজহুয়া করেছো। মানুষ আহিছে, ইতিমধ্যে সমাগম হয়েছে, যথেষ্ট ভালো পাইছে। ইয়াত বিভিন্ন বয়োজ্যেষ্ঠ সকলের একেবারে সর সর লড়াছলীলকে বিনোদনের কারণেও ইয়াত ব্যবস্থা লওয়া হয়েছে। যে ইয়াত চেস বোর্ড আছে, ইয়াত আপনার লুডো খেলবার ব্যবস্থা আছে। তারপরে ভিতর যে মিউজিয়ামত, যে সংগ্রহালয় তাত একটা মাজুলি প্যানেল আছে, পুরনি ফটোর একটা কক্ষ আছে, তারপরে পুরনি সাজপারর প্রদর্শন করা একটা কক্ষ আছে, তারপরে আমার তাঁতশালও আছে। অর্থাৎ আমার যে ঐতিহ্য, সেই ঐতিহ্যর আভাসও পাব পারো ইয়াত, বিনোদনের ঠাই এখন ইয়াত গড়ে তোলা হয়েছে। আজির প্রজন্মই জানা উচিত ইয়াতে আছিল লাচিত বৰফুকন। ইয়ার পর আরম্ভ করেছিল শরাইঘাটর রণ। মোগলক কচু কথা দিয়া ইমান সহজ কাম নাছিল, কিন্তু এই তিলাটোর প্রায় অসম্ভবকেই সম্ভব করে তুলিছিল বীর লাচিতে। সাক্ষী আছিল এই মহাবাহু ব্রহ্মপুত্র। লাচিত বৰফুকনৰ টিলা এৰি নামি আহিবৰ সময়ত কেনেকৈ স্পৰ্শ নকৰাকৈ থাকিব পাৰে প্ৰেয়াৰ হুইলৰ আহৃত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ প্ৰতিফলন ঘটাই নিৰ্মাণ কৰা সাংস্কৃতিক চকৰিকেইটা। এটাৰ পিছত এটাকৈ ঘূৰাই ঘূৰাই নামি অহক মনত এবুকু ইতিহাস আৰু কাহানিও পাহৰিব নোৱাৰা কিছুমান স্মৃতিলৈ।